ৰাজ্যত পুনৰ সাংবাদিক প্ৰহাৰৰ ঘটনা নিশা বায়হা চাৰিআলিত ব্যুৰজিতা চাৰিআলিত আক্ৰমণ হৈছে এই ঘটনা হ্ৰদেৰে প্ৰহাৰ কৰে অভিজিত দাসক ঘটনাৰ বিৱৰণী অনুসৰি প্ৰায় এবছৰ আগত এক ধৰ্ষণৰ বাতৰি সম্প্ৰচাৰ কৰিছিল অভিজিত দাসে সেই সূত্ৰে চচদৰ কলিতা অমিত কলিতা নামৰ ব্যক্তি দুগৰাকীয়ে মুখ্যত অভিজিত দাসক ৰদেৰে প্ৰহাৰ কৰে মাৰ্চমানৰ এক ঘটনা চচদৰ কলিতা নামৰ মানে মানুহ লোকজনে ঘৰৰ কাষৰে মানে কাঠিৰে বুলি ক'ব পাৰি সীমাৰে এজনী পিতৃহাৰা ছোৱালীক ৰেপ এটেম্প কৰিছিল ৰেপ এটেম্প কৰাৰ পিছত তেখেতে আইনগত ব্যৱস্থা ল'লে তেওঁলোকে থানাত এজাহাৰ দিলে এজাহাৰ দিয়াৰ ভিত্তিত তেওঁ এৰেষ্ট হ'ল পুলিচ প্ৰশাসনে তেওঁক ক'ৰ্টলৈ পঠালে ক'ৰ্টৰ পৰা জেলত গ'ল গোটেই ঘটনাটোৰ মই এটা বাতৰি পৰিৱেশন কৰিলোঁ বাতৰি এটাত মানে উলিয়ালোঁ ওলোৱাৰ পাছৰ পৰাই তেওঁলোকে মোৰ প্ৰতি বেয়া এটা আক্ষেপ লৈ আছিল মইতো মানে ভবাই নাই তেওঁলোকে যে হেৰি কৰিছিল মই ভাবিছোঁ তেওঁলোক প্ৰ শিক্ষিত মানুহ যদি মই মই যদি কিবা ভুল প্ৰচাৰ কৰিছোঁ তেওঁলোকে মোৰ ওপৰত ডিফৰ্মেশ্যন কেচ কৰিব পাৰে কিন্তু লজ্জাজনক বিষয় যে বাতৰি পৰিৱেশন কৰাৰ পিছত এজন সাংবাদিকৰ ওপৰত ওপৰি জুপৰি প্ৰহাৰ কৰিছে যোৱাকালি প্ৰায় দহটা বিছ মানৰ পোন্ধৰ পিছত মই বয়হেটা চাৰিআলিৰ পৰা ঘৰলৈ আহি আছিলোঁ আহি থকা সময়ত এই মোৰ ঘৰ নাপাওঁতে যি মতিয়া পাহাৰৰ ৰাসৰ ক্ষেত্ৰ আছে তাৰে মন্দিৰটো কিনাৰ মই গাড়ীখন ৰাখি ল'লোঁ মোৰ তাত ফোন এটা আহিলে ৰাখি ভিতৰত কথা পাতি আছোঁ কথা পাতি থকাৰ পিছত মোৰ ৰাইট চাইডৰ মানে গ্লাছত ঢকঢকাই মাৰি আছে মই যে কোনোবা বেলেগ মানুহ মোক অচিনাকি মাৰি আছে মাৰি মই যেতিয়া নামি গ'লোঁ নামি পেলাই মুখখন দেখা দিয়াৰ লগে লগে মোৰ মুখত ৰ'দ এডাল দি মানে ঢাক কেঁকো বাইদিলে যাৰ ফলত মোৰ গোটেই মুখখন ফালি গৈছে মানে তেৰটা চিলাই পৰিছে ভিতৰত আঠটা বাহিৰত পাঁচটা আৰু তাৰপিছত যেতিয়া মোক মাৰিলে মৰাৰ পিছত মইতো মানে হতভম্ব হৈ গ'লোঁ কি হ'ল কি নাই তাৰপিছত মই পৰি গ'লোঁ বাপেকে আহি যি স্বচজৰ কলিতা তেওঁ আহি পেলাই মোক গাত এনেকৈ ধৰিছে অমিত কলিতা যিটো ডাঙৰ ল'ৰা সি সন্মুখৰ পৰা মোক ঘুচিয়াই আছে গুৰিয়াই আছে তাৰপিছত মই পৰি গ'লোঁ আৰু এজন ল'ৰা আছিলে হয়তো সৰু পুত্ৰটো থাকিব পাৰে মই ইমান কনফাৰ্ম নহয় তাৰপিছত মই তলত পৰি গ'লোঁ তলত পৰি যাওঁতে ওপৰি জোপৰি মোক খোচা মাৰি আছে বহুত জালা যন্ত্ৰণাত ভুগিছোঁ লগালগ মই সেই সেইখিনি মুহূৰ্ততে বাহিৰতে চাৰিআলি দুজন যুৱক আহি ক'ৰপাঝাৰ ন ওলালে তেওঁলোকে অভিযদা কি হৈছে বুলি কোৱা লগালগ সিহঁতকেইটাই ঘৰৰ মোৱা হৈ পলাইছে তাৰপিছত থানালৈ মোক থানালৈ লৈ গ'ল থানাৰ পৰা বাহিৰে বাহিৰে বেজা মেডিকেল বেজা মেডিকেলৰ পৰা জি এম চি এইচলৈ ৰেফাৰ দিলে জি এম চি এইচত নাপাওঁতে মোক মোক সোমাই দিলে তাতে গম পালোঁ যে মোৰ লাও খোলাটো অকণমান কিবা অকণমান হোৱাৰ নিচিনা তেওঁলোকে সন্দেহ প্ৰকাশ কৰিলে আৰু ইয়াতে চিলনীটো ইয়াতে কৰি দিলে ভিতৰত আঠটা বাহিৰত পাঁচটা চিলাই কৰি পেলাই মোক জি এম চি এইচলৈ যাব দিলে আকৌ ৰাতি মই জি এম চি এইচলৈ গ'লোঁ জি এম চি এইচৰ পৰা মেডিচিন কিছু লৈ মই বৰ্তমান এইমাত্ৰ ঘৰ আহি উপস্থিত হৈছোঁ আৰু কিছু সময়ৰ পিছতে মই তেওঁলোকৰ ওপৰত এখন এজাহাৰ দিবলৈ যাওঁ কিন্তু বৰ্তমান সময়ত ইমান প্ৰভাৱশালী যিজন আমাৰ মুখ্যমন্ত্ৰী তেখেত থকাৰ সময়তে যদি সাংবাদিকৰ ওপৰত বাতৰি পৰিৱেশন কৰাক লৈ পেলাই যদি প্ৰহাৰ হয় ইয়াতকৈ আৰু লজ্জাজনক বিষয় কি হ'ব আজি মই ৰাজ্য চৰকাৰক এটাই কঠোৰ কাবু কৰিছোঁ আহ্বান জনাইছোঁ অন্তত সাংবাদিকসকলক কিছু নিৰাপত্তা দিয়ক আৰু এনেকৈ যদি সকলোৰে এটা ঘৰৰ পৰিয়াল আছে পৰিৱেশ আছে ঘৰ সংসাৰ আছে বাতৰি পৰিৱেশন কৰিবলৈ যাওঁতে যদি মাৰ খাবলগীয়া হয় জীৱন মৃত্যু মুখলৈ যাবলগীয়া হয় ৰঙিয়াৰ পৰা আইনাল হুছেইনৰ ৰিপৰ্ট অসম আদিত্য